Hello everyone. Aji eta notun video le mor channel shreemoyeev vlog le apnar sokolke swagatam janaisu. Aji moi Stamio ei kisuman hair care product or review le aisu. Ei bilak hol Stamio natural powder hoy. Etu Reetha powder, etu Shikakai, etu Hibiscus, etu BHRINGRAJ aru etu AMLA. Stamio enuka 5 types of different powders pai. Jibilak amar hair or kane khubei bhal karon Stamio products kini sampurna natural chemical or paraben free hoy ekebare mane raw product e use kora hoyse etu dhok moi eta koisu Shikakai powder ei Shikakai powder tu apnaloke jodi pack tu dekhe ene dhona packer a thakibo aru no added chemical natural hair care product likha ase etu sob powder form thake aru ami jodi etu use korbole hoy tetia ami amar jokmote amar hair kini jiman tu poison hobo ene dhore samuse loi ar pani dibnai powder kini eta paste form bonai pele pack hisabe use korbo Pack is a few scot amar, pack to use corra or a process, we can use a pack of labor, man and do it was silly over again. Taps of a pack to use curry, 3 minutes of a contaman homo raki, I mean was curry like a normal water. Our eight was to do, amas sulikane kubeval, amisanui, Shikakai amas sulikane kubeval, then a red, BHRINGRAJ, a 2 BHRINGRAJ leaf product, 50 number bottle, 1 foot sturdy packet of this, the Karukundor. আৰু এই বস্তুটো এটা Shikakai জিটো 50 গ্ৰামৰ এটো পেকেটটো ইয়াৰ MRP লিখা আছে 97 ৰুপিস আকৌ BHRINGRAJ জিটো BHRINGRAJ লিফ পাউডাৰটোৰ MRP হল 107 ৰুপিস আমি ৰাফাইন পেষ্ট বনাই লৈলে ৱাটাৰৰ লগত আমি হেয়াৰ ইউজ কৰোঁ পেক হিচাপে এইলা প্ৰতিটো বস্তুৱে BHRINGRAJ হিবিস্কাস আমলা Shikakai আৰু ৰিঠা প্ৰতিটো বস্তুৱে আমাৰ চুলিৰ কাৰণে খুবেই ভাল আমি ইচ্ছা কৰিলে এইবিলাক আমি সিঙ্গুল কো ব্যৱহাৰ কৰোঁ পেক হিচাপে নহলে আমি এই পাঁচটা প্ৰডাক্ট মিক্স কৰি এটা হেয়াৰ পেক বনাই পেলাই আমি চুলি ব্যৱহাৰ কৰোঁ আৰু চুলি যিবিলাক ডেনড্ৰফৰ সমস্যা আছে সেইবিলাকৰ পৰাও এইবিলাক এটো ব্যৱহাৰ কৰি উপকৃত হ'ব পাৰি তাৰ উপৰি চুলি খৰা সমস্যাও ভাল হয় আমি অকল পানীৰ লগত পেষ্ট নবনাই আমি কোকোনাট হেয়াৰ অইল ল'ব পাৰোঁ এটো পেষ্টটো বনাবৰ কাৰণে নহলে দৈ লগতো বনাব পাৰোঁ পেকটো তেনেদৰে আমি হেয়াৰ পেকটো ব্যৱহাৰ কৰি এটো ব্যৱহাৰ কৰোঁ খুবেই ভাল প্ৰডাক্ট নেচাৰেল আৰু কেমিকেল ফ্ৰী প্ৰডাক্ট Stamio আজি আমি আকৌ উলালো গোটেইকেইটা আমাৰ ৰোড জুনাক পিছফালে আৰু আমি এয়া এওঁ গাড়ী চলাই আছে আমি পূজা বুলি এবাৰ ভাবিছিলোঁ ইয়াতে ডিব্ৰুগড়তে থাকিম কিন্তু লগৰ ফ্ৰেণ্ডছখিনি সব ঘৰলৈ গৈছে সেইকাৰণে আমাৰ মাহঁত অহা কথা আছিলে আচলতে ঘৰলৈ মানে ডিব্ৰুগড়লৈ ফুৰিবলৈ মাহঁত অহা কথা আছিলে কিন্তু মাৰ যিহেতু চাকৰিৰ কাৰণে ইমান ছুটি নাপায় মই ক'লোঁ এদিনৰ কাৰণেনো কি আহিবি এদিন ওলাই আহিব সেইকাৰণে আমিয়ে ওলালোঁ আৰু বৌ হৈ গ'লোঁ ডিব্ৰুগড়ত পূজা চাই শেষ হৈ গ'ল এতিয়া আমি চব ওলাই আছোঁ আৰু যোৰহাটত পূজা চাওঁগৈ আৰু আজি হ'ল অষ্টমী গতিকে আপোনালোক সকলোকে মোৰ ফালৰ পৰা মহাষ্টমী বহুত বহুত শুভকামনা থাকিল সকলোৱে ধুনীয়াকৈ অষ্টমী আজি ৰাতি উপভোগ কৰক আমিও গৈ পেলাই টিয়কত উপভোগ কৰিমগৈ আৰু যোৰহাটতো পূজা চাওঁগৈ যদি সময় সুবিধা মিলাব পাৰোঁ আৰু আপোনালোকক দেখাই আছোঁ সকলোবিলাক এতিয়া চাই থাকিব মোৰ ব্লগটো শিকলে আৰু আমাৰ লগৰ সৰু দুটা দৃষ্টি দেখিছে নাই দুইটা পূৰা হৈ গ'ল দুটা হৈ গ'ল ইমান মৰম লাগে ন ফুৰি থাকিলে ভাল লাগে একদম এতিয়া শুই যাব আৰু প্ৰিয় কথাও দিওঁগৈ আৰু আমি দুটা আগৰ আগফালে পৰা কথা পাতি পাতি আহি আছোঁ সেইকাৰণে অকণমান মানে কিবা কিবি কথা অকণ গান চান অকণমান লগাই দিলোঁ আৰু ফুলেই দুইটা সেইকাৰণে মানে পিছবেলা এই সময়টোত আহিবলৈ খুব ভালে সিহঁতি এইখন সময়ত তাত উপনি থৈ ভাত পানী খাই এটাই এই সময়টো মিলাব পাৰিলে আমাৰ ভাল হয় এয়া এতিয়া আমাৰ গাঁৱৰ ৰাস্তাত সোমালোহি টিয়কৰ হস্পিটেল ৰোড তিনিআলি বুলি কয় সেইফালেদি আমাৰ ঘৰলৈ সোমাই আহিব লাগে এয়া পাইছোঁ হিয়াৰ জোনাকৰ ভিতৰ পালেগে আগতীয়াকে মাছ কিনিবলৈ বোলে ক'লো আঙুলিটো চাব বোলো মাছ কিনিম তাৰপৰা মাছ চাছ কিনি কেনেকৈ ঘৰ গুচি কেলে ইয়াত ক'লো বোলে মাছটো কিনা এইফালে চেণ্ডেল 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 চেণ্ডেল
ইমান গরম বলে মাছটা গেলি যাব যদি চাহ খাই লওঁ সব রেডি আছে ঘৰৰ কল এইখানে ৰসগোল্লা বুনিয়া লাডু মায়ে পিঠা বনাই থৈছে নাৰিকল লাডু কলেই কল খাব লাগে এতিয়া একাপ একাপ লাল চাহ খাই লওঁ বাপরে বহুত ভিড় হয়েছে জোয়ারত কেমন ইমান মানুষ ভিড় ইমান ভিড় হৈছে নহয় দেখি মেলি মানে ঠাইত মানে একাকৈয়াকৈ ৰৈহে আছোঁ আৰু ভয় লাগিছে মানুহৰ ভিৰ দেখি পেলাই মানে কিয়কতে নিচিনা ইমান সৰু জেগা এখনতে ইমান ভিৰ মানে ইমানেই বেছি মানুহ ইমান গাল মুড়ি দিয়া দরজা খুলি দিয়া নুসুমাব না কিমান আনিলা এইখিনি এই সোপা মুড়ি দেখিছানে অকল মুড়ি আৰু এয়া দেখাইছোঁ পিছদিনাখনৰ পুৱাৰ দৃশ্য আৰু আমাৰ গাঁৱৰ নামঘৰত শংকৰ উৎসৱ পাতিছে অকণমান আগতীয়াকৈ তাৰ কাৰণে এয়া শোভাযাত্ৰা হৈছে আৰু শোভাযাত্ৰা আহিছে কাৰণে আমি সকলোৱে শোভাযাত্ৰাত সেৱা ল'বলৈ পদূলিমুখত ৰৈ আছোঁ খুব ভাল লগা পৰিৱেশ এটা আচলতে আহি পেলাই পালোহি ভাল লাগে আৰু আপোনালোকেও চাওকচোন এই দৃশ্য
বন্ধুসকল ভিডিওটি হেকলেকে সোয়া কারণে আপনাদের অশেষ ধন্যবাদ থাকিল পুনের একটি নতুন ভিডিওর সহ মো চ্যানেল শ্রীময়েজ ব্লগত আপনার লগ পাই আছো অতি সোনকালে পূজা কেইদিনত আমি অল্প ফুরিম বলে ভাবিছো গতি নতুন ধুনিয়া ভিডিওর সহ আপনার লগ পাই থাকি তাহলে চাই থাকবে মো চ্যানেল শ্রীময়েজ ব্লগ ধন্যবাদ।